খদ এক ভয়ংকর পথ দুর্ঘটনা দুর্ঘটনা তিনিচুকিয়া তিনিজন লোকৰ হৈছে মৃত্যু পাহাৰীয়া পথৰ পৰা ডক হাৱৈত পৰিল চাৰিচুকীয়া বাহন তিনিচুকিয়াৰ পৰা অৰুণাচললৈ গৈছিল এই বাহনখন অৰুণাচলৰ আন যাওত সংঘটিত হৈছে এই দুর্ঘটনা দুর্ঘটনাগ্রস্ত বাহনখনৰ নম্বৰ হৈছে AS23AD7360 নিহত তিনিজন মাকুম ৰোডৰ ৰাজাপতি গেৰেজৰ কৰ্মচাৰী নিহত তিনি কৰ্মচাৰী মৃতদেহ উদ্ধাৰ কৰা হৈছে পুনৰবাৰ জনাইছো যে অৰুণাচল প্ৰদেশত এক ভয়ংকৰ পথ দুর্ঘটনা সংঘটিত হৈছে দুর্ঘটনা তিনিচুকীয়াৰ তিনিজন লোকৰ হৈছে মৃত্যু পাহাৰীয়া পথৰ পৰা ডক হাৱৈত পৰিল চাৰিচুকীয়া বাহনখন তিনিচুকীয়াৰ পৰা অৰুণাচললৈ গৈছিল এখন বাহন অৰুণাচলৰ আন যাওত সংঘটিত হৈছে দুর্ঘটনা দুর্ঘটনাগ্রস্ত বাহনখনৰ নম্বৰ AS23AD7360 নিহত তিনিজন মাকুম ৰোডৰ ৰাজাপতি গেৰেজৰ কৰ্মচাৰী নিহত তিনি কৰ্মচাৰীৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে অৰুণাচলত এই ভয়ংকৰ পথ দুর্ঘটনা সংঘটিত হৈছে আৰু ইতিমধ্যে এই দুর্ঘটনা তিনিচুকীয়াৰ তিনিজনকৈ লোকৰ মৃত্যু হোৱা ঘটনাই এতিয়া শোকৰ ছাঁ পৰিছে তিনিচুকীয়াত য'ত পাহাৰীয়া পথৰ পৰা এই চাৰিচুকীয়া বাহনখন ডক হাৱৈত বাগৰি পৰে য'ত আছিল তিনিচুকীয়াৰ এই যাত্ৰীসকল তিনিচুকীয়াৰ পৰা তেওঁলোক অৰুণাচললৈ গৈ আছিল আৰু সেই সময়ছোৱাতেই মাজ পথতে সংঘটিত হৈছে এই দুৰ্ঘটনাটি উপাসনা গোস্বামী ফোন পূৰ্বতে সম্প্ৰচাৰ আমাৰ সৈতে সংযুক্ত হৈছে উপাসনা কিমান সময়ৰ এই ঘটনা আৰু তিনিচুকীয়াৰ এই তিনিজন লোক চিনাক্ত হৈছে নেকি হয় ৰশ্মিতা যিহেতু আমাৰ লগত তথ্য মতে ইতিমধ্যে পাঁচজন বুলি জানিব পৰা গৈছে আচলতে তিনিচুকীয়াৰ মাকুম ৰোডৰ ৰাজাপতি গেৰেজৰ আচলতে পাঁচজনকৈ কৰ্মচাৰী তেওঁলোকে গাড়ী এখন লৈ অৰুণাচলৰ আঞ্জাও ডিষ্ট্ৰিক্টৰ হাৱাইত আচলতে তেওঁলোকে গাড়ী গেৰেজত গৈছিলে এখন গেৰেজত গৈছিলে তেওঁলোকে গাড়ী বনাবলৈ গৈছিলে ৰশ্মিতা যিহেতু গাড়ী এখন বেয়া হৈছিলে আৰু ইতিমধ্যে তিনিচুকীয়াত যিহেতু তেনেধৰণৰ সঁজুলি নাই যাৰ বাবে গাড়ী এখন এই পাঁচজনকৈ কৰ্মচাৰী গাড়ী এখন গাড়ীখনৰ নম্বৰ হৈছে AS23AD7360 নম্বৰ গাড়ীখন লৈ তেওঁলোকে কিছু বেয়া হোৱাৰ বাবে তেওঁলোকে অৰুণাচল আঞ্জাও ডিষ্ট্ৰিক্টৰ হাৱাইত তেওঁলোকে গাড়ীখন বনাবলৈ গৈছিলে আৰু তাত যিহেতু বনাবলৈ যোৱাৰ সময়তে ৰশ্মিতা তেওঁলোকে আধা ৰাস্তাত আচলতে অৰুণাচল আঞ্জাও ডিষ্ট্ৰিক্টত সোমোৱাৰ লগে লগে আচলতে যিহেতু অৰুণাচলৰ পথসমূহ আমি জানিব পৰা মতে বহুত আচলতে তাত ক'ব লাগিব পথসমূহ এই টাৰ্ণিংসমূহ আচলতে বহুত ভয়ংকৰ যাৰ বাবে তাত মানে গাড়ীসমূহ টাৰ্ণিং লওঁতে কিছু সাৱধানে টাৰ্ণিং ল'বলগীয়া হয় কিন্তু এইখন গাড়ী আচলতে অতি বেগেৰে আছিলে স্পীডত আছিলে বুলি টাৰ্ণিঙত আচলতে তেওঁলোকে নিজৰ যি বাহনখনৰ যি আচলতে স্পীড সেই স্পীড লিমিট তেওঁলোকে নিয়ন্ত্ৰণ কৰিব পৰা নাছিলে আৰু তাৰ বাবে যিখন বাহন ইতিমধ্যে ওপৰৰ পৰা আচলতে খালত তলত পাহাৰৰ পৰা আচলতে বহু ফুট তলত গৈ পৰিছে তাৰ বাবে দেখা গৈছে ইতিমধ্যে ৰশ্মিতা পাঁচজনকৈ কৰ্মচাৰীৰ মৃত্যু হৈছে তেওঁলোকে কেৱল গাড়ীখন আচলতে অৰুণাচলৰ আঞ্জাওৰ হাৱাইত বনাবলৈ লৈ গৈছিলে এটা বিশেষ গেৰেজত বুলি ইতিমধ্যে জানিব পৰা গৈছে আৰু তেওঁলোকে যিহেতু তিনিচুকীয়াৰ মাকুম পথৰ যি ৰাজাপতি গেৰেজৰ হয় আৰু গেৰেজৰ পাঁচটাকৈ কৰ্মচাৰী ইতিমধ্যে জানিব পৰা গৈছে ৰশ্মিতা কিছু সময় পিছত তেওঁলোকৰ নামো ইতিমধ্যে পাঁচজনেই যাত্ৰী আছিল আটাইকেইজনেই নিহত হৈছে হয় ৰশ্মিতা জানিব পৰা মতে পাঁচজনে ইতিমধ্যে ধিতাতে নিহত হৈছে তেওঁলোকে ওপৰৰ পৰা যিহেতু বহু ফুট তলত ইতিমধ্যে গৈ গাড়ীখন যিহেতু পৰিছে ৰশ্মিতা তাৰ বাবে দেখা গৈছে পাঁচজনকৈ লোকৰ ইতিমধ্যে খবৰ আহিছে নিহত হোৱা কিন্তু কি সময় সমাচাৰ ৰশ্মিতা আমি হয়তো কিছু সময় পিছত জনাব পাৰিম এতিয়ালৈকে বৰ্তমান পাঁচজন বুলি জানিব পৰা গৈছে আৰু পাঁচজনকৈ লোক ইতিমধ্যে এইখন বাহনত আছিলে যি আমি আমাৰ হাতত তথ্য আহিছে তেওঁলোকৰ নামসমূহ আমি হয়তো অলপ সময় পিছত ৰশ্মিতা হয় হয় নিশ্চয়কৈ ইতিমধ্যে উপাসনাই জনাইছে যে তিনিচুকীয়াৰ এটি গেৰেজৰ কৰ্মৰত আছিল এই পাঁচজন লোক তেওঁলোকে এখন গাড়ী মেৰামতি কৰিবলৈ অৰুণাচললৈ গৈছিল অৰুণাচলৰ এটা গেৰেজলৈ গৈছিল আৰু সেই সময়ছোৱাতেই এই ভয়ংকৰ পথ দুৰ্ঘটনাটি সংঘটিত হৈছে য'ত আঞ্জাও অৰুণাচল প্ৰদেশৰ আঞ্জাওত এই ভয়ংকৰ পথ দুৰ্ঘটনা ওখ খাৱৈৰ পৰা সৰি পৰিছে দক খাৱৈত সৰি পৰিছে এই পাঁচজন লোক এই বাহনসহ আৰু ফলত তিতাতে নিহত হৈছে এই গাড়ীখনত থকা আটাইকেইজন যাত্ৰীৰ অৰুণাচলত সংঘটিত হ'ল এই ভয়ংকৰ পথ দুৰ্ঘটনা মাকুম ৰোডৰ ৰাজাপতি গেৰেজৰ আছিল কৰ্মচাৰী এই আটাইকেইজন উপাসনা হয় আমি পুনৰ আপোনাৰ পৰা জানিব বিচাৰিছোঁ ইতিমধ্যে আপুনি জনাইছে যে পাঁচজনেই গেৰেজৰ কৰ্মচাৰী আছিল এখন বাহন তেওঁলোকে মেৰামতি কৰিবলৈ গৈছিল গতিকে পাঁচজনে ইতিমধ্যে নিহত হৈছে উপাসনা কিন্তু আচলতে কিহৰ বাবে ঘন কুঁৱলীৰ বাবে নে আচলতে দুৰ্ঘটনা কিহৰ বাবে সংঘটিত হ'ল কাৰণ জানিব পৰা গৈছে নেকি
হয় ৰশ্মিতা, এটা কথা ক'ব লাগিব, যিহেতু অৰুণাচলৰ যেতিয়া আমি তিনিচুকীয়াৰ পৰা যিটো নাম চাই হৈ যেতিয়া অৰুণাচললৈ যোৱা যায় আৰু তাত যিহেতু ক'ব লাগিব অৰুণাচলৰ যিসমূহ ৰাস্তা আছে পথসমূহ যিটো পাহাৰৰ উচ্চতাত উঠিবলগীয়া হয় তাৰ বাবে ৰশ্মিতা টাৰ্ণিঙৰ ওপৰত টাৰ্ণিং আচলতে তাত আছে, এটা টাৰ্ণিং পাৰ হৈ বাৰটা টাৰ্ণিং অতি পটককৈ আচলতে পোৱা যায় সেইখিনি ঠাইত আৰু অতি ভয়ংকৰ ৰাস্তা, কিন্তু পথবোৰ যিহেতু সৰু সৰু হয় টাৰ্ণিং বহুত, কিন্তু সেইখিনি সময়ত টাৰ্ণিং লওঁতে আচলতে ৰশ্মিতা অতি সাৱধানে ল'বলগীয়া হয়, কিন্তু তেওঁলোকে জানিব পৰা মতে গাড়ীখন কিছু বেগেৰে আছিল তাৰ বাবে আচলতে তেওঁলোকৰ টাৰ্ণিঙত শ্লিপ খাই আচলতে ওপৰ পাহাৰৰ পৰা আচলতে বাগৰি পৰিছে বুলি জানিব পৰা গৈছে, কিন্তু তেওঁলোকে আচলতে এখন বাহন বনাবলৈহে অৰুণাচললৈ গৈছিলে ৰশ্মিতা, আৰু তেওঁলোকে ৰাজাপতিৰ মাকুম গেৰেজৰ হয় তিনিচুকীয়াৰ বুলি ইতিমধ্যে আমালোকৰ হাতত এই তথ্য আহি পৰিছে, নামসমূহ হয়তো আমি কিছু সময়ৰ পিছত জনাবলৈ পাৰিম ৰশ্মিতা, যিহেতু আমাৰ সমূহত এই আমাৰ ওচৰত এই তথ্য আছে, কিন্তু তেওঁলোকে পাঁচজনকৈ কৰ্মচাৰীয়ে আছিলে আৰু তেওঁলোকে গাড়ীখন যিহেতু মেৰামতিৰ বাবে আচলতে অৰুণাচললৈ গৈছিলে, যিহেতু তিনিচুকীয়া তেনেধৰণৰ গেৰেজ নাই বা সেই পাৰ্টছসমূহ পোৱা নাযায়, অৰুণাচলতো বহুত পাৰ্টছ অৰুণাচলত এই ভয়ংকৰ পথ দুৰ্ঘটনা য'ত পাঁচজনকৈ যাত্ৰী ইতিমধ্যে নিহত হৈছে আৰু ইতিমধ্যে দ খাৱৈ পৰি গৈছে পাঁচজনকৈ লোক আৰু ওখ স্থানৰ পৰা পৰাৰ পিছতেই ইতিমধ্যে যিহেতু অকোৱা পকোৱা আছিল সেই ৰাস্তা অৰুণাচলৰ নানজাওত এই ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হৈছে য'ত পাঁচজনকৈ যাত্ৰী ইতিমধ্যে তিতাতে নিহত হ'ল। মাকুম ৰোডৰ ৰাজাপতি গেৰেজৰ আছিল কৰ্মচাৰী আটাইকেইজন, ইতিমধ্যে মৃতদেহ উদ্ধাৰ কৰা হৈছে পাঁচ কৰ্মচাৰী।